নমস্কাৰ, মই ৰিমজিম বৰুৱাই। জ্ঞান দৌ জ্ঞান যাৰ নাই অন্তলৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি এটা নতুন বিষয় আলোচনা কৰিম আৰু বিষয়টো হৈছে HTML 5.0, কম্পিউটাৰ ছায়েন্সৰ HTML 5.0। এতিয়া তোমালোকে টপিকটোৰ নামটো শুনি তোমালোকৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে, এই HTMLনো কি, HTML ক'ত বনাম, কেনেকৈ বনাম, নহয়নে? এই প্ৰশ্নবিলাকৰ উত্তৰ আমি ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে সকলোবিলাক উত্তৰে পাম। এতিয়া মই থুৰগতে কৈ থওঁ যে HTML হৈছে এটা মাৰ্কআপ লেংগুৱেজ, যাৰ সহায়ত আমি ৱেব পেজবোৰ ডেভেলপ কৰোঁ বা ৱেব পেজবিলাক ডিজাইন কৰোঁ। এতিয়া আমি ইয়াক কেনেকৈ ক'ব পাৰোঁ, ৱেবছাইট আৰ্কিটেকচাৰ যিটো থাকে, ৱেবছাইট আৰ্কিটেকচাৰ ফাৰ্ষ্ট টায়াৰটো হৈছে কি, HTML। হোৱাট ইজ HTML আমি চাওঁ আহা। HTML ইজ দ্য বেচিক ৱেব ডেভেলপমেণ্ট প্ৰগ্ৰামিং লেংগুৱেজ। HTMLক কি বুলি কোৱা হৈছে, বেচিক বুলি কোৱা হৈছে। HTML ইজ দ্য ষ্টেণ্ডাৰ্ড মাৰ্কআপ লেংগুৱেজ, আৰু HTML হৈছে কি, ষ্টেণ্ডাৰ্ড মাৰ্কআপ লেংগুৱেজৰ আটাইতকৈ ষ্টেণ্ডাৰ্ড ফৰ ৱেব পেজেছ হুইচ ষ্টেণ্ড ফৰ হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ, যাৰ HTMLৰ ফুল ফৰ্মটো হৈছে কি, হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ। ইট ইজ অলছ' নন এজ দ্য প্ৰিডমিনেণ্ট মাৰ্কআপ লেংগুৱেজ ফৰ ৱেব পেজেছ। ইট ইজ এ চাবছেট অফ HTML, HTMLৰে চাবছেট হয়। HTMLৰ ফুল ফৰ্মটো কি, ষ্টেণ্ডাৰ্ড জেনেৰেলাইজ মাৰ্কআপ লেংগুৱেজ। উইথ দ্য হেল্প অফ HTML উই ক্ৰিয়েট ৱেব পেজেছ, আমি HTMLৰ সহায়ত ৱেব পেজবিলাক ক্ৰিয়েট কৰিব পাৰোঁ। ইট ডেছক্ৰাইব দ্য ষ্ট্ৰাকচাৰ অফ এ ৱেব পেজ, ইট ইজ কনচিষ্ট অফ এ ছিৰিজ অফ এলিমেণ্টছ এণ্ড টেগ। HTMLত আমি এলিমেণ্ট আৰু টেগ ব্যৱহাৰ কৰি HTMLৰ কডিংবিলাক লিখা হয়। যেনেকৈ চি প্ৰগ্ৰামিঙত আমি কিছুমান কডিং লিখোঁ, ঠিক তেনেধৰণে HTMLত আমি কি ব্যৱহাৰ কৰিম, এলিমেণ্ট আৰু টেগ ব্যৱহাৰ কৰিম। এতিয়া আমাৰ HTML কি হয় গম পাইছোঁ। HTMLত আমি ৱেব পেজবিলাক ডিজাইন কৰিব পাৰোঁ টেগ আৰু এলিমেণ্ট কিছুমান ব্যৱহাৰ কৰি। এতিয়া আমাৰ HTMLৰ কিছুমান ভাৰ্চন থাকিব, এই ভাৰ্চনবিলাক চাওঁ। যেনেকৈ মাইক্ৰ'ছফ্ট অফিচৰ ভাৰ্চন আছে 2003, 2007, 2013, 2016, হয়নে? যেনেকৈ উইণ্ড'জ XP 98, তাৰপিছত তোমাৰ 2007, 2010, তো এইবিলাক হৈছে কি, উইণ্ড'জৰ ভাৰ্চন, উইণ্ড'জ 10, উইণ্ড'জ 7, উইণ্ড'জ 8, 8.1, এইবিলাক হৈছে ভাৰ্চন। ঠিক তেনেধৰণে আমাৰ HTMLৰো কিছুমান ভাৰ্চন আছে, এই ভাৰ্চনখিনি আমি চাওঁ আহা। দ্য ফাৰ্ষ্ট ভাৰ্চন অফ HTML, HTML 1.0 ৱাজ ৰিটেন বাই টিম বাৰ্নাৰ্ছ লি ইন 1993। HTMLৰ প্ৰথম ভাৰ্চনটো 1993 চনত লিখা হৈছিল। লেটাৰ মেনি ডিফাৰেণ্ট HTML ভাৰ্চন আৰ ৰিলিজ, তাৰপিছত বিভিন্ন ধৰণৰ ভাৰ্চন ওলালে। হাউ এভাৰ, দ্য মষ্ট ৱাইডলি ইউজ ভাৰ্চন HTML 4.01 ৱাজ ৰিলিজ ইন 2000। আৰু আটাইতকৈ বেছি ব্যৱহৃত HTML 4.1টো কেতিয়া ৰিলিজ কৰা হৈছিল, 2000ত, হুইচ বিকাম এন অফিচিয়েল ষ্টেণ্ডাৰ্ড ভাৰ্চন অফ HTML, যিটো আমাৰ অফিচিয়েল ভাৰ্চন হিচাপেও কি কৰিছিলে, তাক ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি কৈছিলে। চোৱা, HTML 1.0 1993 ওলাইছিলে, HTML 2.0 1995ত, HTML 3.2 1997ত, HTML 4.01 1999, আৰু HTML 5 যিটো লেটেষ্ট ভাৰ্চন 2014ত আমাৰ ৰিলিজ হৈছে। এতিয়া আমি ভাৰ্চনবিলাক বিষয়ে গম পালোঁ, হয়নে? এতিয়া আমাৰ এই HTMLবিলাকনো ক'ত আৰু কেনেকৈ আমি বনাম, হোৱাট আৰ দ্য টুলছ ৰিকুৱাৰ্ছ টু ক্ৰিয়েট এন HTML, HTML পেজ এটা ক্ৰিয়েট কৰিব লাগে কি কি টুলছ আমাক দৰকাৰ হ'ব। একো টুল দৰকাৰ নহয়, আমাৰ উইণ্ড'জত লগতে যিটো টেক্সট এডিটৰ থাকে, সেই টেক্সট এডিটৰতে আমি HTMLৰ ফাইল ক্ৰিয়েট কৰিব পাৰিম।
We don't need to use any special software to write an HTML markup. HTML markup use korbo kane kono dhoroner amak software na lage. Only we need a text editor or HTML editor application. If we use HTML editor, then it helps you to highlight HTML syntax. That's why HTML kono dhoroner belak software na lage boli koise. আৰু কি কৈছে আমাক টেক্সট এডিটৰতে কৰিব পাৰিম কিন্তু আমি কিছুমান HTML এডিটৰ সফটৱেৰ ইউজ কৰিব পাৰোঁ যি আমাক কিছুমান সিনট্যাক্স হাইলাইট কৰাত সহায় কৰিব মই আজি তোমালোকক যিটো ভিডিঅ' বনাই পেনে দেখুৱাম সেইটো মই নোটপেডত তোমালোকক দেখুৱাম কিন্তু ইয়াৰ পিছৰখিনি মই VS কোডত ব্যৱহাৰ কৰিম আৰু নোটপেড প্লাস প্লাসত তোমালোকে যায় যায় বেসিক লেভেলত আছা তোমালোকে তেন্তে নোটপেড প্লাস প্লাস ডাউনলোড কৰি ল'বা আৰু যিখিনি অকণ এডভান্স লেভেলত আছা সিহঁতে ভি এছ বা নেটবেঞ্চ ইউজ কৰিব পাৰিবা ঠিক আছে বা চাবলাইন বুলিও আছে সেইবিলাক ইউজ কৰিব পাৰিবা কাৰেণ্টলি চাবলাইন টেক্সটি নোটপেড প্লাছ প্লাছ এণ্ড ভিজুৱেল ষ্টুডিঅ' কড HTML এডিটৰ আৰু ৱাইডলি ইউজ দে আৰ ডাব্লিউ ৱাই এছ আই ডাব্লিউ ৱাই জি হোৱাট ইউ চি ইজ হোৱাট ইউ গেট তোমাৰ যি দেখা পাবা তাকে পাবা এণ্ড লাইক ৱেইট আৰু এইবিলাক অকণমান সহজ হয় পদ্ধতিবিলাক কৰিবলৈ সহজ হয় তেতিয়াহ'লে আমি কি কয় HTML অৰ কাৰণে কোনো ছফ্টৱেৰ নোহোৱাকৈ আমি ক'ব পাৰিম যিখিনিয়ে আমাৰ প্ৰাইভেট চেক্টৰত কম্পিউটাৰত পি জি ডি চি এ ডি চি এ কিবা কিবি কৰি আছা সিহঁতে নোটপেড প্লাছ প্লাছ লৈ ল'বা আৰু যিখিনিয়ে বি চি এ এম চি এ কৰিছা তোমালোকৰ চাগে নেটবেঞ্চ ছফ্টৱেৰ আছে নেটবেঞ্চত কৰিব পাৰিবা আৰু যদি নাই ভি এছ কড কৰিব পাৰা ন নেটবেঞ্চ নতুবা তোমালোকে চাবলাইন টেক্সট এডিটৰটো লৈ ল'বা নহ'লে নোটপেড প্লাছ প্লাছতো কৰিব পাৰিবা যিটোতে মন যায় তোমালোকে সেইটোতে কৰিবা মই গোটেইকেইটাই এদিন এদিন দেখাই দিম ঠিক আছে তেতিয়াহ'লে আমি এতিয়া HTMLৰ টুলকেইটা গম পালোঁ তাৰপিছত আমি চাওঁ আহা টাইপছ অফ HTML HTMLৰ প্ৰকাৰকেইটা HTML দুই প্ৰকাৰৰ বুলি আমি ক'ব পাৰোঁ এটা হৈছে কি HTML পেজেছ আৰ অফ টু টাইপছ দুটা প্ৰকাৰ বুলি কৈছোঁ ষ্টেটিক ষ্টেটিক মানে অসমীয়া মিনিংটো স্থিৰ নহয় জানো তাৰমানে যিটো পেজত আমি কোনো ধৰণৰ এডিট কৰিব নোৱাৰোঁ মানে ভিজিটৰে হা তো বেক এণ্ডত ডেভেলপাৰবিলাক থাকিব আৰু ফ্ৰণ্ট এণ্ডত আমি যিকোনো ক্লায়েণ্ট থাকিব ভিজিটৰ হয়নে যোনে তোনে চাব পাৰে এটা ৱেবছাইট তো ৱেবছাইটত যোনে তোনে চাওঁতে কোনো ধৰণৰ চেঞ্জেছ কৰিব নোৱাৰে ডাইনেমিক যি ধৰি লোৱা এতিয়া কিবা এখন ৱেবছাইট চাই আছা তাতে আমাৰ ডেট দিব লাগে তো ডেটটো ড্ৰপ ডাউনত ওলাব তো ড্ৰপ ডাউনত আমাৰ কি হৈছে নিজে এটা ক্লিক কৰিবা সেইটো ওলাব তো সেইবিলাক হ'ব ডাইনেমিক ঠিক আছে দুইটা ডেফিনেশ্যনটো আমি এবাৰ চাই লওঁ প্ৰথম আমি চাওঁ তেন্তে ষ্টেটিকনো কি ষ্টেটিক পেজেছ এজ দ্য নেম ইণ্ডিকেটছ তাৰ নামটোৱে আমাক ইণ্ডিকেট কৰিছে কম্প্ৰাইজ ষ্টেটিক কণ্টেণ্টছ টেক্সট অ'ৰ ইমেজেছ তাত অকল টেক্সট আৰু ইমেজেছবিলাকহে থাকে চ' উই কেন চি দ্য কণ্টেণ্টছ আমি গতিকে চাবহে পাৰিম অফ এ ৱেব পেজেছ উইদাউট বিং এবল টু হেভ এনি ইণ্টাৰেকশ্যন উইথ ইট এইবাৰ চোৱা আমি ষ্টেটিক পেজ কোনবিলাক আমি গম পাইছোঁ হয়নে ষ্টেটিক পেজৰ পাছত আমি কি পেজ পাইছিলোঁ ডাইনেমিক পেজ এতিয়া ডাইনেমিক পেজটো কোনবিলাক হ'ব আমি চাই লওঁ আহা আমাক কি কৈছে ডাইনেমিক পেজেছ আৰ দোজ হোৱাৰ দ্য কণ্টেণ্ট অফ দ্য ৱেব পেজ ডিপেণ্ড অন ইউজাৰ ইনপুট ডাইনেমিক পেজবিলাক হৈছে যিবিলাক সেইবিলাকক কি হৈছে ইউজাৰ ইনপুটৰ ওপৰত ডিপেণ্ড কৰে আমি মানে ক্লায়েণ্টে ডেভেলপাৰ হিচাপে নাভাবিবা এতিয়া ক্লায়েণ্ট হিচাপে ভাবা ক্লায়েণ্টজনে যিটো ইনপুট দিব তাৰ ওপৰত ডাইনেমিক পেজবিলাক ডিপেণ্ড কৰিব চ' ইণ্টাৰেকশ্যন উইথ দ্য ইউজাৰ ইজ ৰিকুৱাৰ্ড ইন অৰ্ডাৰ টু ডিছপ্লে দ্য ৱেব পেজ ফৰ এক্সাম্পল কনচিডাৰ এ ৱেব পেজ হুইচ ৰিকুৱাৰ্ড এ নাম্বাৰ টু বি দ্য এণ্টাৰ্ড ফ্ৰম দ্য ইউজাৰ ইন অৰ্ডাৰ টু ফাইণ্ড আউট ইফ ইট ইজ ইভেন অৰ অড ধৰি লোৱা তোমাক এনেকুৱা এটা পেজ আছে য'ত আমাক ইউজাৰে নাম্বাৰ এটা ভৰাব আৰু আমাক আউটপুটটো কি দিব ইভেন বা অড নাম্বাৰ দিব যদি দুই ভৰাওঁ ধৰি লোৱা তেতিয়া আমাক ইভেন বুলি ক'ব তিনি ভৰালে অড বুলি ক'ব ঠিক আছে বুজি পাইছা এতিয়া ডাইনেমিক পেজ কোনবিলাক
যিবিলাক ইউজাৰৰ ওপৰত ডিপেন্ড কৰিব when the user enters the number and clicks on the appropriate button the number is sent to the web server who is in turn return the result to the user in html pages ঠিক আছে এতিয়া আমাৰ এই html html কৈ আছো হয় এতিয়া html ফাইল ব্লকৰ এক্সটেনশন নো কি হ'ব পাৰে আমি চাই লওঁ আহা extension of html document html document lag ami .html ba .htm hisabe ami pam hoba tar bisoy ami chao itia html page tar basic structure tar no structure to keno ko hobo ami ebar sailo aha prothom ama html page to thakibo HTML HTML ओपेन टेग कैसी प्रथम HTML HTML टेग और एलिमेंट व्यवहार यू क्या है ओपेन टेग जिको बस्तु HTML ओपेन कर क्लोज लगे HTML हेड टेग हेड टेगर पीछे मेटा कैरेक्टर सेट UTF-8 title title close এইটো হইছে ক্লোজৰ আমাৰ সিনটো দেখিছেনে তো টাইটলটো আমি কেনে কৰি ক্লোজ কৰো হেডটো কেনে কৰি ক্লোজ কৰো হেড ওপেন কৰিছিলো হেড ক্লোজ কৰিছিলো বডি ওপেন কৰিছো বডি ক্লোজ কৰিছো থাকি গলক HTML দেখিছা গুটেই ষ্ট্ৰাকচাৰটো গুটেই বস্তুখিনি আমাৰ HTML টেগৰ ভিতৰত খুমাই আছে HTML ওপেন আৰু HTML টেগৰ ভিতৰত খুমাই আছে এতিয়া আমাৰ যেতিয়া প্ৰেক্টিকালি কৰিম কোনটো কি বুজাইছে মই তোমালোকক কৈ দিম হ'ব এতিয়া আমি কেনে কোনো HTML পেজ এটা খুলিম কেনে কোনো আমি কৰিম কাৰণ আমি প্ৰথমতে কৈছো যে কোনো ধৰণৰ আমাক ইয়াতে টুলস নালাগে আমাৰ যিটো টেক্সট এডিটৰ আছে তাতে আমি বনাব পাৰিম স্টেপ ফৰ ক্রিয়েটিং HTML পেজ শর্টকাটটো দেখাই দিছো উইন্ডোজ লোগো কি প্লাস আর বটনটো প্রেস কৰিব লাগিব তোমালোকে উইন্ডোজৰ ক্লিক কৰি তাৰপৰা তোমালোকে এসেসৰিছত গৈ তাৰপৰা নোটপেড উলিয়াব পাৰা মই শর্টকাটটো কৈছো উইন্ডোজ লোগো কি আৰু আৰটো একেলগে টিপিব লাগিব তাৰপিছত যিটো বস্তু উলাব তাতে আমি কি লিখিম টাইপ নোটপেড ৰান বুলি এটা মেনু উলাব যিটো আমি লিখিম নোটপেড তাৰপিছত আমি ওকে বটনত ক্লিক কৰি দিম লগালগ তেতিয়া আমাৰ নোটপেডটো খুল খাই যাব আমি তেন্তে প্ৰেক্টিকালি বস্তুখিনি কৰি চাওঁ আমি প্ৰেক্টিকালি কৰিব গৈছো হয়নে তো ষ্টেপ প্ৰথমটো কি কৈছিলো উইন্ডোজ লোগো কি আৰু আৰটো আমি একেলগে পেষ্ট কৰিছিলো তেতিয়া আমাৰ ৰান মেনুখন ওলাইছিল হয়নে তাৰ পিছত আমি কি কৰিছিলো ইয়াতে আমি টাইপ কৰিছিলো নোটপেড তাৰ পিছত পেষ্ট কৰিছিলো ওকে এনে ধৰণৰ আমাৰ পেজ এটা উলাই গৈছিল মই ডাঙৰ কৰি লৈছো জুম কৰিছো জুম কৰিবৰ কাৰণে কন্ট্রোল প্লাস প্লাস প্রেস কৰিছো প্ৰথম আমি লিখিছিলো কি ডক টাইপ HTML নহয়নে ডক টাইপ HTML ইয়াক লিখাৰ কাৰণ হৈছে কি ইনফৰ্ম দা ব্ৰাউজাৰ দেট দা ডকুমেন্ট ইজ HTML আমি HTML পেজ বিলাক HTML পেজ বুলিয়ে নকওঁ মই ৱেব পেজ বিলাক আমি কত খেলো ব্ৰাউজাৰত খেলো তো ব্ৰাউজাৰত যাতে গম পাই যে এইটো HTML ৰ ডকুমেন্ট হয় তাৰ বাবে আমি কি লিখো ডক টাইপ HTML ইয়াৰ পিছত আমি লিখো HTML হয়নে মই কৈছিল যে কোনো এটা বস্তু ওপেন কৰিলে তাক লগালগ ক্লোজ কৰি দিব লাগে আমি ক্লোজ কৰি ললো হল এইটো হৈছে ওপেন টেক আৰু এইটো হৈছে আমাৰ ওপেন টেক আৰু এইটো কোৱা হয় ক্লোজ টেক আমি এতিয়া HTML ৰ জিবিলাক লিখিম HTML ৰ মাজতে লিখিম তাতকে আৰু আমি বেলেগলৈ নাযাওঁ HTML এ কি কৰে ৱেব অল কন্টেন্ট সকলোবিলাক কন্টেন্টকে মেৰিয়াই ধৰি ৰাখে পলিথিন এখনে তোমাৰ যদি আঙুলটো পকাই ৰাখা তে পলিথিনখন ওপৰৰ বাউণ্ডৰী নহ'ব জানো ঠিক তেনেধৰণে HTML টো আমাৰ ওপৰৰ বাউণ্ডৰী হ'ব অৰ্থাৎ আমি তাৰ ভিতৰতে টেক বিলাক লিখিম ঠিক আছে তাৰ পিছত আমাৰ আছিলে কি হেড HEAD
হ্যাট ওপেন করছো তাক লগা লগা আমি কি করে ক্লোজ করম এই সি এই হ্যাট ওপেন করছো ক্লোজ করছো মানে ইয়া মাঝে কমে লিখিব লাগিব এটা তো হ্যাট আমার কি কাম করব আমি চাইলো হ্যাট টু কাম হবকে ফুড কন্টেন্ট নিয়ে দেব শুদ্ধ দি ফোর টু ভিজিট হ্যাট আমি তো দিলা কন্টেন্ট লিখি হেডলাক ভিতর দেখা না পায় সেটা আমি কন্টেনার বলি কব পারো ট্যাগ বিলাকত ধর যা এটা ডাক কন্টেনার মই বস্তু রাখিছো বাইরে পালা পানি জিলিকা কন্টেনার তো হে কন্টেনার বস্তু কিনি আমি দেখা নেপাম যেতিয়া লাগে ঢাকনখন নুখুলো ঢাকনখন কোনে খুলিব পাৰিব গৃহস্থ হে খুলিব পাৰিব বেলেগ মানুহ এটো খুলিব নোৱাৰে ঠিক তেনে ধৰণে হেড টো কি কৰে ভিজিটৰ এলাউ নকৰে হেডৰ ভিতৰত আমি কি কৰো তে হেডৰ ভিতৰত আমি সৰ্বসাধাৰণতে ষ্টাইল শ্বীটৰ লিংক বিলাক জাভাস্ক্ৰিপ্টৰ লিংক বিলাক আমি ব্যৱহাৰ কৰো ষ্টাইল শ্বীট মানে হৈছে চি এছ এছ এইবিলাক চি এছ এছ ৰ সহায়ত বস্তু এটা আৰু ধুনীয়াকৈ ডিজাইন কৰিব পাৰি আমি চি এছ এছ ৰ বিষয়েও শিকিম জাভাস্ক্ৰিপ্টৰ বিষয়েও শিকিম ইয়াৰ ভিতৰত আমাৰ কি ইউজ কৰো হলে মেটা হয়নে এম ই টি এ মেটা চি এইচ এ আৰ এছ ই টি কেৰেক্টাৰ ছেট ইকুৱেল ডাবল ক ইউ টি এফ প্লাছ এইট হয়নে ডাবল ক এতিয়া আমাৰ মেটা কেৰেক্টাৰ ছেট ইউ টি এফ এইট আমি কি কাৰণে ব্যৱহাৰ কৰোঁ A set the characters is usually set to UTF-8 which includes most characters. Bohut bla character e meaning buja hai kana ami yat bibohar koru. Yar pisot asil amar ki title. Title open korusu. Title close korusu. T-I-T-L-E. Title close korusu. That's why Mr. Ram. Mrs. সীতা মিস্টার রাম বলি কোয়া লগা লগা আমি বুঝি পালো যে তেও জন মতা মানু মিসেস কোয়া লগা লগা আমি যে কম পালো যে তেও জন মাইকি মানু ঠিক তেনে ধরনে ইটা সোয়া এ ফাইল টি দেখজনে উপর আনটাইটেল নোটপ্যাড লিখা আছে তাহলে এটু নোটপ্যাডর ফাইল যার ফাইল নেম আমি দিয়া হওয়া না ঠিক তেনে ধরনে টাইটেল টু এ পেজ টু নাম টু বুঝায় বুঝি পাইছা নেক্সট ইয়া পিছত আমার কেসলে হেডটো আমাৰ আৰু দৰকাৰ নাই হেডত যদি আমি দৰকাৰ হয় ইয়াতে আমি লিংক কিছুমান ব্যৱহাৰ কৰোঁ ষ্টাইল শ্বীট হওক কিবা হওক আমি এতিয়া সেইবিলাক কৰা নাই সেইকাৰণে বন্ধ কৰি দিছোঁ হেডৰ পিছত আহি যায় আমাৰ বডি বি অ' ডি ৱাই বডি অপেন কৰিছোঁ তাক আমি কি কৰিম ক্লোজ কৰি দিম হয় তো বডিটোৱে কি কৰে কন্টেন্টস অল দা কন্টেন্ট উই ওয়ান্ট টু শো ভিজিটর ইয়াত আমাৰ ভিজিটৰে দেখা পোৱাকৈ বস্তুবিলাক ৰাখো ধৰি লোৱা এটা জিলিকা বা চিচাৰৰ বটলত আমি স্বচ্ছ চিচাৰৰ বটলত কিছুমান বস্তু ৰাখিছো ঢাকনখন নুখোলাকৈ কি বস্তু সোমাই আছে আমি গম পাম ঠিক তেনেধৰণে বডি কন্টেনাৰটোত কি হয় ভিজিটৰবিলাকে যি লিখো আমাৰ দেখা পায় হ'ব এতিয়া আমি এই কডিংখিনি অকল ষ্ট্ৰাকচাৰটো লিখি ফাইলটো ছেভ কৰি চাওঁ ফাইলটো ছেভ কৰিবৰ কাৰণে আমি ক'ত ক্লিক কৰিম ফাইল সেভ এজ ক'ত কৰিম ফাইল সেভ এজ তো ফাইলটোৰ নাম দিব লাগিব এইচ টি এম এল বেচিক ক্লাছ বুলি মই দিছো তাৰপিছত আমি কৈছিলো যে এক্সটেনশ্যন কি কৈছিলো ডট এইচ টি এম এল বা ডট এইচ টি এম এইচ টি এম এল ব্যৱহাৰ কৰিছো তাৰপিছত ছেভ এজ টাইপ ফাইল নেমটো দিছো নহয় ছেভ এজ টাইপ কি কৰিম আমি অল ফাইল তাৰপিছত ইয়াকে আমি ছেভ কৰি দিম বুজি পাইছা এতিয়া আমি ফাইলটো তেন্তে খুলি চাওঁ মই ইডেভত ৰাখিছিলো HTML basic class dot HTML দেখিছানে আৰু এইটো browser symbol টো আহি গৈছে ইয়াক আমি open কৰি দিলো সো ইয়াত আমি একো দেখা পোৱা নাই হয়নে আৰু ওপৰত ফাইল নেমটো কি দিছে HTML basic class dot HTML sorry এটা সো আমি ইয়াতে কি কৰো টাইটেলটোৰ নাম দিলো HTML
ক্লাস ওয়ান আমি টাইটেলটোর নামটো দিছো টাইটেল তারপর কন্ট্রোল এফ সেভ করছো সেভ করার পিছত আমি পেজটো রিফ্রেশ করছো দেখিছানে ইয়াতে আমার নামটো চেঞ্জ হয়ে গৈছে টাইটেলের নামটো কত থাকে তেতিয়াহলে দেখা পাইছা HTML ক্লাস ওয়ান ঠিক আছে তারপর আমি কইছিল যে বডিত আমি যি লিখো সেবিলাক আমি দেখা পাও ইয়ার ভিতর ধরল মই লিখি দিল হাই ওয়েলকাম ওয়েলকাম টু জ্ঞান নো ঠিক আছে কন্ট্রোল এস দি সেভ করছো শর্টকাট বিলাকৰ এটা ভিডিও মই তোমালোকক দিম তারপর আমি ব্রাউজার গৈ পেনে তাকে করছো রিফ্রেশ করছো হাই ওয়েলকাম টু জ্ঞান দো এটা চা আমি বডির ভিতর লিখি দিল হয়নে হাই ওয়েলকাম টু জ্ঞান দো এটা আমি কিছু ফর্মেটিং টেক কিছু চাও এটা নর্মেলি লিখি যাওয়ার নিচিনা হয়েছে হয়নে কিছু টেগ ইউজ করিম আমি এটা প্রথম ফর্মেটিং টেগটো শিকো আমি হেডিং এটা চা হাই ওয়েলকাম টু গ্র্যান্ড ডো এইটো একদম সরুকে ওলাইছিল হয়নে আমি হেডিং টেগ ব্যবহার করি হেডিং টেগ আমার আছে ছটা কেটা ছটা হেডিং টেগ তো আমি এইচ ওয়ান এইচ ওয়ান টো ক্লোজ করল বুঝছে কন্ট্রোল এফ সেভ করল তারপর আমি এটা রিফ্রেশ করে চাও দেখিছে আগতকে ডাঙৰ হৈ গৈছে হয়নে নেক্সট মই কৈছিলো যে হেডিং টেক ছটা আছে তাকে ছটা নহয় আমাৰ কেনেকুৱা হ'ব চাই লওঁ এইচ টু বুঝিছানে হেডিং ওৱান হেডিং টু এইচ টু হাই ৱেলকাম টু জ্ঞান দু কন্ট্রোল এস আগর সাইজটুক সরু হয়েছে মই আর কপি করে লৈছো লিখি থাকলে অকন টাইম লাগিব সে ছটা টেগ আছে বুলি কৈছিল নহয় এবাৰ থ্রি ব্যৱহাৰ কৰিছো একেলগতে ব্যৱহাৰ কৰিব লাগিব বুলি কথা নাই য'তে ত'তে আমি ব্যৱহাৰ কৰিব পাৰো আৰু চোৱা লাইনডাল ব্ৰেক হৈ গৈ আছে ইটোতকৈ সিটো সৰু হৈ গৈ আছে নহয়নে ছটা টেগ আছে বুলি কৈছিলো ছটা মই একেলগতে লিখি দিওঁ বুজি পাইছা এতিয়া চাৰিটা পাঁচটা ছটা তেতিয়াহ'লে এইটো এইচ ফোর লিখিম আমি এইচ ফাইভ বুঝছা ইয়ার পর আমি কি দেখা পালো যে আটাইতকৈ ডাঙর হেডিং টেগটো হৈছে এইচ ওয়ান আটাইতকৈ ডাঙর আখর হিসাবত যদি আমাক দরকার হয় হেডিং ওয়ানটো ব্যবহার করি আর আটাইতকৈ সরুটো হৈছে এইচ সিক্স তো প্রায়োরিটি আটাইতকৈ বেশি কোনে পাইছে এইচ ওয়ানে হব হেডিং টেগ আমার কেটা ছটা ছটার এইচ ওয়ান এইচ টু এইচ থ্রি এইচ ফোর এইচ ফাইভ এইচ সিক্স ঠিক আছে আজি আমি আর বেশি নকরো ইয়াৰ পিছত ফৰ্মেটিং টেগ প্ৰেগাফ লাইন ব্ৰেক কণ্টেণ্ট এইখিনি আমি শিকি যাম তোমালোকে এইখিনিৰ ওপৰত কনচেপ্টটো ক্লিয়াৰ হৈছে নাই জনাবলৈ কিন্তু নাপাহৰিবা হ'ব আমি এতিয়া প্ৰেক্টিকেলি বেচিক টাইপকেইটা চাই ল'লো হয়নে বেচিক ষ্ট্ৰাকচাৰটো কোনটোৱে কি বুজাইছে গম পাইছোঁ তোমালোকক সুধিলে চাগে ক'ব পাৰিবা কোনটোৱে কি বুজাইছে নেক্সট আমি কি কৰিলোঁ হেডিং টেগকেইটা চালোঁ হেডিং টেগ আমাৰ ছটা আছিল নহয়নে এতিয়া ছেভ কৰাৰ যিটো অপশ্যন আছিল সেইটো তোমালোকে
প্ৰেক্টিকেলি দেখা পাইছে, তথাপিতো মই অপশ্যন কেইটা এবাৰ আকৌ এবাৰ কৈ দিছো। প্ৰথম আমি কি কৰিব লাগিব, ফাইলত গৈ চেভ এজ কৰিব নাই, ক্লিক অন ফাইল, তাৰপিছত আফটাৰ ডেট ক্লিক অন চেভ এজ, তাৰপিছত আমাৰ কি কৰিব লাগে হলে ফাইল নেমটো চেভ কৰিব লাগে, হয়নে? তাৰপিছত ফাইল নেমটো চেভ কৰাৰ পিছত তাতে আমি ডট এইচটিএমএল দিব লাগে, ফাইল নেমটো ৰিমডিম দিলো যদি, তাৰপিছত এইচটিএমএল দিম, তাৰপিছত চেভ এজ টাইপটো কি কৰিব লাগিব, অল ফাইল, তাৰপিছত আমি কি কৰিম, চেভ কৰি দিম, হয়নে? এইখিনিয়ে আছিল আমাৰ এইচটিএমএলৰ ওপৰত আজি ক্লাস। নেক্সটটো আমি আৰু ফৰমেটিং টেক্স চাম, ইয়াৰ পিছত আৰু লেকচাৰটো অকণ কমি যাব, তোমালোকে প্ৰেক্টিকেলি বস্তুবিলাক বেছিকৈ দেখা পাবা। এতিয়া চোৱা, এইচটিএমএল অকল যে আমাক প্ৰাইভেট চেক্টৰ খিনিকে লাগে তেনেকুৱা নহয়, এইচটিএমএল ক্লাস টেনতো আছে, পাঁচ নম্বৰ তিনিটোত চেপ্টাৰ থ্ৰীত, তাৰপিছত তোমাৰ বি চি এম চি টো দৰকাৰ হয়, এম চি এ এম চি এছ এল 016ৰ এখন পেপাৰ আছে যিখনত এইচটিএমএল দৰকাৰ হৈছে, সেই পেপাৰখনো আমি চল্ভ কৰিম, তাৰ বুকলেটটো আমি চল্ভ কৰিম, ব্লগকেইটাৰ লগতে কুৱেশ্যন পেপাৰ চল্ভ কৰিম, মেট্ৰিকৰ কুৱেশ্যন পেপাৰ চল্ভ কৰিম, আৰু বি চি এম চি এৰ য'তে যিমান কুৱেশ্যন আছে আমি এইচটিএমএলৰ চল্ভ কৰিম, এটা ৱেব পেজ ডিজাইন কৰিম, তাৰ বাবে তোমালোকে ভিডিঅ'বিলাক চাই থাকিব লাগিব, আৰু ভিডিঅ'বিলাক চাই থকাৰ লগতে তোমালোকে কৰিও যাব লাগিব, ঠিক আছে? ইয়াৰ পৰা তোমালোকৰ সহায় হ'ব। থেংকছ ফৰ ৱাচিং চেনেল জ্ঞানদো, জ্ঞান জাৰ্ণাৰ অন্ত, আৰু তোমালোকে কিবা সুধিব লগা থাকিলে হোৱাটছএপ কৰিব পাৰিবা, নতুবা কমেণ্টত আমাক কমেণ্ট জনাব পাৰিবা, তোমালোকৰ যিবিলাক অসুবিধা থাকে আমি 24 hours-ৰ ভিতৰত চল্ভ কৰিবলৈ যত্ন কৰিম। তাৰপিছত নতুবা তোমালোকে মেইল কৰিব পাৰিবা gyando27@gmail.com, বা তোমালোকে এই কণ্টেণ্টবিলাক যদি PDF ৰূপত বিচাৰা তেতিয়াহ'লে আমাৰ ৱেবছাইটটো ভিজিট কৰিবা gyando.com, তাত তোমালোকে ভিডিঅ'খিনিও চিৰিয়েলাইজ পাবা, তাৰপিছত PDF হিচাপেও পাবা, আৰু নতুন নতুন ভিডিঅ' চাই থাকিবৰ বাবে ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো, যাতে নতুন ভিডিঅ'বিলাক গম পোৱা কি কি ভিডিঅ' গৈছে, লগতে বেল আইকনটো দবাই থবা, নতুন ভিডিঅ' দিলে তোমালোকৰ ন'টিফিকেশ্যন যাব।